कर बहुत जो अपरा था अपरा था आओ जाओ जा ए दलंग गोल ए दलंग गोल इस रे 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 गोल ए भल नहींबो भल नहींबो পটককে আমি এতিয়া ইয়াতে আছিল বহুত আমি ধরে নাছিলে না সেইটো মাজত ফসি থাকিল গাড়িখনটো সেই আগতে বেক কৰি ল'ব পাৰে আমি অথনি পা ৰৈ আছো ইয়াতে ৰৈ আছিলো পটককে দেখিলো বুলি সিং সিং আমাৰ ওচৰতে ৰৈ আছে সি ভয় খাই গ'ল না ভাল আমি গাড়ি মানুহ গাড়ীও পাৰ নহয় কোনো লাইভ দিব ন ফেসবুকত লাইভ দিব লাগিছিলে পাহৰি থাকিলোঁ